মিক্সৰ লাডু বনাবৰ কাৰণে মই আলিছো কাজু লৈছো আৰু এখিনি হৈছে ইষ্টা কিসমিস অলপ আৰু ইয়াতে লগতে লৈছো ইয়া গম আৰু এফালে হৈছে এলমন্ড আৰু ইয়া হৈছে মাখানা আৰু ড্রাই ফ্রুটছৰ এমাউণ্টবোৰ আপোনালোকে নিজৰ পছন্দমতে ল'ব পাৰিব আৰু জি জি থাকে ঘৰত আৰু জি খাই ভাল পায় মোৰছত এয়াই আছিলে সেইকাৰণে এখিনি মিলাই লৈছো গুটেইখিনি প্ৰথমতে এতিয়া ঘি অকণমান দি এলমন্ডখিনি ভাজি লৈছো বহুত বেছি দেৰি ভাজিব নালাগে জাস্ট মচমচীয়া হোৱাৰ লগে লগে হোৱালৈকে আমি ভাজিলেই হ'ল এতিয়া লগতে দি দিছো কাজুকেইটাও অকণমান ভজাৰ পাছতে এতিয়া কাঢ়ি দিছো এখিনি আৰু এতিয়া ভাজি লৈছো কিসমিস আৰু পিস্তাখিনি আৰু এনেদৰে গুটেইবোৰ যদি ভাজি লোৱা হয় তেতিয়াহ'লে লাডুটো খাবলৈ খুবেই টেষ্টি হয় লগতে মচমচীয়াও হয় অকণমান ভাজি ললোঁ আৰু ইয়াও হৈ গ'ল উঠাই লৈছো পুনৰ আৰু অকণমান ঘি দি লৈছো আৰু ইয়াতে এতিয়া ভাজি ল'ম মাখানাখিনি মাখানাখিনি অলপ সময়ৰ কাৰণে ভাজি ল'ম মচমচীয়া হোৱালৈকে এতিয়া আৰু অকণমান ঘি দি লৈছোঁ আৰু ইয়াতে এতিয়া দিছোঁ গমখিনি আৰু গমখিনি এতিয়া ধুনীয়াকৈ ফুলি অহালৈকে আমি ভাজিব লাগিব সোনকালেই ফুলি আহে আৰু একদম কম কমকৈ আমি ভাজি ল'ম এনেদৰে তেতিয়াহে ভালদৰে ফুলি আহিব আৰু এই লাডুবিধ হৈছে ঠাণ্ডা দিনৰ কাৰণে একদম স্পেচিয়েল এবিধ হেলদি ৰেচিপি সৰুৰ পৰা ডাঙৰলৈকে সকলোৱে খাব পাৰে আৰু এতিয়া গমখিনি ভজাৰ পিছত মই অলপ ভাজি লৈছোঁ এয়া ড্ৰাই কোকোনাট যিটো ডেচিকেটেড কোকোনাট বুলি কয় আৰু আপোনালোকৰ এইটো নাথাকিলে আপোনালোকে কেঁচা নাৰিকলো ভাজি মিলাই দিব পাৰিব লগত আৰু গমখিনি এতিয়া বাতি এটাৰ তলখনৰ সহায়ত এনেদৰে অকণমান ক্ৰেছ কৰি লৈছোঁ একেবাৰে গুড়ি কৰি নিদিওঁ মিক্সিত দিলে গুড়ি কৰিলে খাবলৈ টেষ্টটো ভাল নালাগে আৰু এনেদৰে ক্ৰেছ কৰি ল'লে অকণমান ক্ৰাঞ্চি টাইপৰ ফিল আহে খাবলৈ ভাল হয় আৰু বাকীখিনি মই মিক্সিত মাৰি ল'ম অকণমান আৰু লগতে ঢালিছোঁ এয়া লুকা নাৰিকলখিনি ইয়াতে এইখিনি আছিলে কিসমিস আৰু পিস্তাখিনি এনেদৰে অকণমান সৰু সৰু কৰি দিছোঁ আৰু গোটেইখিনি এতিয়া একেলগে কৰি ল'ম ভালদৰে মিক্স কৰি দিছোঁ আৰু মিঠাটোৰ কাৰণে ইয়াতে এতিয়া মই দিবলৈ লৈছোঁ জাগৰী পাউডাৰ এনেদৰে পেকেটত পোৱা যায় আৰু তাৰে অলপ দি দিছোঁ জোখমতে আৰু আপোনালোকে ইয়াৰ পৰিৱৰ্তে ইয়াত গলাই লোৱা গুড় নাইবা খেজুৰো ইউজ কৰিব পাৰিব আৰু এতিয়া ইয়াতে মিলাইছোঁ দুচামুচ ঘি আৰু ঘিখিনি দিলেহে আচলতে লাডুটো বান্ধিব পৰা যাব আৰু এয়া এতিয়া লাডু বান্ধিবলৈ আৰম্ভ কৰিছোঁ আৰু যদিহে আপোনালোকে লাডু বান্ধিব নোৱাৰে তেতিয়াহ'লে অকণমান পুনৰ কেৰাহীখনত গৰম কৰি ল'ব গোটেইখিনি আৰু এয়া ধুনীয়াকৈ লাডু বন্ধা হৈ গৈছে আৰু এনেদৰে মই গোটেইখিনি বান্ধি ল'ম আৰু খুবেই সহজ এই লাডুবিধ আৰু খাবলৈও যথেষ্ট ভাল হয় টেষ্টি হয় লগতে হেলদিও হয় এয়া লাডু বনাই ৰেডি মই বৰ বেছিকৈ বনোৱা নাই একদম কেইটামান বনাইছোঁ আৰু এনেদৰে বনাই খাব আপোনালোকে আৰু এয়া ড্ৰাই ফ্ৰুটছৰ লাডু ৰেডি আৰু এইফালে লাডু বনাই টেষ্ট কৰিবলৈ দিছো আহ বাৰু কেনেকুৱা হৈছে ধুনুৱে খাবি নি বঢ়িয়া হৈছে দেই বঢ়িয়া হৈছে ফাইন ঠিক আছে দিয়া আৰু এইফালে এয়া মই এতিয়া লগাই লৈছোঁ নেইল পলিচ আৰু এনেদৰে যেতিয়াই পাওঁ কামৰ মাজে মাজে ছেল্ফ কেয়াৰ কৰোঁ অকণমান আৰু আমি মহিলাসকলেতো এনেদৰে টাইম উলিয়াব লাগিব নিজৰ কাৰণে
আৰু এক্সট্ৰাকে কৰো বুলি সময় তেনেদৰে দেখোন নাথাকে আৰু মাঝে মাঝে এনেদৰে নিজৰ কাৰণে সময় অকণ উলিয়াই ল'ব লাগিব আমি নিজে বিচাৰি আৰু এতিয়া মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ কেইটামান বস্তু অলপতে অনলাইনত আনিছোঁ ৰেষ্টুৰেণ্টত লগাবৰ কাৰণে আৰু এতিয়া আপোনালোককো দেখুৱাও আনবক্সিং কৰি আৰু কি কি ল'লোঁ আসলতে ৰেষ্টুৰেণ্টৰ ৱালখন খালী হৈ আছে আৰু তাত লগাবৰ কাৰণে আনিছোঁ চিম্পুলি আনিছোঁ আসলতে মনটো ভাল লগাকৈ ৰাখিব পাৰিলে অকণমান ভাল লাগে আৰু যিসকল আহে তেওঁলোকেও ভাল পাব আৰু ইয়া মই আনিছোঁ কেইটামান কটেশ্যনৰ ৱাল হেংগিং এইফালে ইয়াত লিখা আছে নেভাৰ গিভ আপ হোপ আৰু ইয়া এখনত ফোকাছ অন ইয়ৰ ড্ৰিমছ আৰু তেনেদৰে বাকীকেইখন আপোনালোকে লগালে দেখিব আৰু বাকীকেইখনো হৈছে কটেশ্যনেই ৱাল হেংগিঙৰ আৰু ইয়া হৈছে কিটচেন ৰিলেটেড আৰু এইফালে আৰু আনহাতে এই বক্সটোত থকাকেইখন হৈছে অকণমান ডাঙৰ চাইজৰ এইকেইখন অকণমান ডাঙৰ এয়া হৈছে মিলছ এণ্ড মেমৰিজ আৰ মেড হিয়াৰ এখন ডাঙৰ এখন আগৰখনতকৈ চাইজটো ডাঙৰ হয় আৰু এইখিনি আছে দ্য চেফ ইজ ৰেডি আৰু এইখন হৈছে লভ এণ্ড ফাৰ্ষ্ট বাইট এইখন আৰু লগতে আছে গুড ফুড ইজ গুড মুড আৰু এইখিনিয়ে হৈছে ৰেষ্টুৰেণ্টৰ কাৰণে অনা পিচ আৰু ইয়াতে আছে এইটো আৰু ডাঙৰ কেইখনৰ কোৱালিটিটো খুবেই ধুনীয়া আৰু খুব ধুনীয়া জোখৰ আৰু এইফালে এইটো পেকেটত আছে চুগাৰ কিউবছ তিনিটা পেকেট আৰু এক্সট্ৰাকৈ দিবলগীয়া হ'লে চাহ আৰু কফিৰ লগত এয়া তাৰ কাৰণে আনিছোঁ আৰু এইকেইটাই আছিলে অনলাইনৰ পৰা অনা ৰেষ্টুৰেণ্টৰ কাৰণে বস্তু হেল্ল' এভৰিৱান আৰু আজি বাহিৰে বাহিৰে স্কুলৰ পৰা এতিয়া আমি গৈ আছোঁ এগৰাকী কলিগৰ বিয়া খাবলৈ আৰু আজি বতৰটো খুবেই ডাৱৰীয়া আৰু বিয়া খাবলৈ লৈও চুৱেটাৰ টুৱেটাৰ পিন্ধি আমি একদম টিপ টপত এতিয়া আহি আছোঁ আৰু আমাৰ বিয়া আছে আজি নাজিৰাত আৰু ইমানেই বেছি ডাৱৰীয়া বতৰ এইকেইদিন ঘৰলৈ গ'লেতো আকৌ বিয়ালৈ বুলি ওলাই আহিবলৈ মনেই নাযায় সেইকাৰণে স্কুলৰ পৰাই বাহিৰে বাহিৰে আহিবলৈ বুলি সিদ্ধান্ত ল'লোঁ আৰু বাকীবোৰ আহিব ভাগে ভাগে আৰু আমি আহি এয়া বিয়াঘৰ পালোহি আৰু আৰু বিয়াঘৰত আমিয়ে প্ৰথম যিহেতু আমি স্কুলৰ পৰা বাহিৰে বাহিৰে আহিলোঁ আৰু বিয়াঘৰৰ পেণ্ডেলটো খুব ধুনীয়াকৈ সজাই থৈছে এইফালে চাওকচোন অকণমান খুবেই ভাল লাগিছে আৰু এইফালে আমি বহি আছোঁ আৰু এইফালে বহুত কিবা কিবি আইটেম আছিলে দহি বৰা চুপ ফুচকা লগতে এইফালে ষ্টাৰ্টাৰ গোটেইবোৰ খাই মেলি আমি মেইন কৰ্চৰ ফালে গ'লোঁ আৰু বিয়াত বহুত কিবা কিবি খোৱা হ'ল আৰু পুনৰবাৰ তাইলৈ বহুত বহুত শুভেচ্ছা থাকিল হেপী মেৰিড লাইফ সকলো ফালৰ পৰা সুখৰ হওক শান্তিৰ হওক তাকে কামনা কৰিছোঁ
Thank you.